নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আপোনালোকৰ আশীৰ্বাদতো ময়ো বিনদাস আছোঁ আৰু বিন দাস থাকোঁ আজি এটা বেলেগ বিষয় লৈ পেলাই আহিছোঁ আপোনালোকৰ ওচৰলৈ আৰু সেই বিষয়টো আগতে মাত মাতিছিলোঁ সেই বিষয়টোৰ ওপৰত মানে আগতে কৈছিলোঁ কিন্তু আজি আকৌ ক'বলৈ মন গ'ল আৰু মই কেনেকৈ আছোঁ আপোনালোকে দেখা পাইছে এটা টি চাৰ্ট পিন্ধিছোঁ আৰু তললৈ এটা কাৰ্গো পেণ্ট পিন্ধি আছোঁ আৰু লগত এযোৰ ষ্টেক্সাৰ জোতা আৰু এইবিলাকতো দেখিছে কি পিন্ধি আছোঁ পিন্ধাওৰাটো মোৰ নিজৰ পচন্দমতে পিন্ধোঁ মানে কথা এটা আছে নহয় পিন্ধাও নিজৰ পচন্দ মানে মোৰ ঘৰৰ মানুহৰ পচন্দ আৰু ঘৰৰ মানুহৰ পচন্দমতে মই এতিয়া কাপোৰবিলাক পিন্ধোঁ যিহেতুকে আগতে নাপাইছিলোঁ খুল্লম খোল্লা কথা আগতে নেপাইছিলোঁ এতিয়া পাইছোঁ পিন্ধিছোঁ আৰু মই পিন্ধাত বেলেগৰ আপত্তি হ'ব নালাগে হয়নে নহয় কাৰণ কোনোসকলে আপত্তি কৰে যিসকলে পিন্ধিব নোৱাৰে সেইসকলে আপত্তি কৰে আৰু তেতিয়া মই প্ৰত্যুত্তৰ দিওঁ মই পিন্ধিলোঁ আপোনালোকৰ কি হ'ল মোৰ ঘৰৰ মানুহেই প্ৰব্লেম নাই আপোনালোকে কিয় মোক তেনেকৈ কয় তেনেকৈ কওঁ তাৰপাছতে ৰাতিপুৱা আগতে একদম ৰাতিপুৱা আৰু আগতে আপোনালোকক কৈ দিছোঁ আৰু দেই একদম ভিডিঅ'টো যদি চাই তেওঁলোকে গম পাব তাৰপিছতে কি হয় ৰাতিপুৱা যেতিয়া আগতে খোজকাঢ়ি নাইটিটো পিন্ধি খোজকাঢ়িবলৈ যাওঁ ৰাতিপুৱা আৰু একদম চাৰে চাৰিটা পাঁচটা বজাত নাইটিটো পিন্ধি খোজকাঢ়িব যাওঁ তাৰপিছতে তেতিয়া মানে মোক কয় নাইটিটো পিন্ধিয়াকৈ গোটেই দেশদিনীয়াখন ঘূৰি আহিলোঁ বুলি কয় বোলো অঁ দেশদিনীয়াখন ঘূৰি আহিলোঁ সেই কথাটোতো ইয়াত মই একদম মেমৰিত সোমোৱাই থলোঁ গ'ল কথা গ'ল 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 আৰু তাৰপাছত তেওঁলোকৰ ঘৰলৈ যেতিয়া বোৱাৰী আহিলে আলোচনা কল্পনাই এনেকৈ পিন্ধে কল্পনাই আমুক পিন্ধে কল্পনাই চুইজাৰ পিন্ধে কল্পনাই নাইটি পিন্ধে আগতে মানে নাইটিটো পিন্ধাটো বহুত ডাঙৰ কথা কল্পনাই নাইটি পিন্ধে কল্পনাই আমুক পিন্ধে পিন্ধো কাৰণ মোৰ মানুহজনে মোক পিন্ধিবলৈ দিছে কাৰণে মই পিন্ধো কিন্তু মোৰ সৰু দেউতা যেতিয়ালৈকে আছিলে তেতিয়ালৈকে মই পিন্ধা নাছিলোঁ দেই আৰু যেতিয়া এওঁৰ লগত গুচি গৈছোঁ আৰু তাৰপিছততো আৰু পিন্ধিছোঁৱেই কোৱাটাত থাকিলে পিন্ধোঁ ঘৰত আহিলে ক'ৰবাত গ'লে তেতিয়া পিন্ধো আৰু তাৰপিছত এই যে মোক যে হাঁহি থকা মানুহবিলাক বহুত হাঁহে মানে বহুত হাঁহে আৰু তাৰপিছতে এদিন পাই গ'লোঁ আকৌ একদম মানে হাতেলোতে পালোঁ আৰু তাৰপিছত মই ক'লোঁ মোক যে আপুনি কৈছিলে কিন্তু আপোনালোকৰ দেখোন শহুৱেকৰ লগত একদম বোৱাৰীয়ে দেখোন সমানে সমানে চকীত বহি পেলাই দেখোন এতিয়া চুইদাৰ পিন্ধি থাকে চুইদাৰ পিন্ধিহে দেখোন বহি থাকে মই এইটো নাইটিটোহে পিন্ধিছোঁ এতিয়া কেনেকুৱা লাগিলে বোলো খুৰী মই কৈছোঁ আৰু বোলো শুনক এটা কথা কওঁ যে যিসকলৰ ঘৰত ল'ৰা ছোৱালী আছে বৰ কথা মাতিব নালাগে মোৰ ল'ৰাটো বহুত ভাল মোৰ বোৱাৰীজনী বহুত ভাল মোৰ ল'ৰাটো বহুত ভাল মানে ল'ৰা ছোৱালীক বৰ কথা মাতিব নালাগে মানে বেলেগক হাঁহিব নালাগে ল'ৰা ছোৱালী থকা মানুহে বেলেগক কেতিয়াও হাঁহিব নালাগে এতিয়া যিসকলে মোক হাঁহিছে মই এটা একদম ছাকচেছ মই এনেকুৱা এটা বিগ ছাকচেছ বুলি কৈছোঁ এনেকুৱা এটা ডাঙৰ সফলতা অৰ্জন কৰিছোঁ মই নাইটিটো পিন্ধি মানে প্ৰথম প্ৰথম নাইটি ময়ে পিন্ধিছোঁ এতিয়া মোকে দেখি সকলোৱে এতিয়া নাইটি নালাগে হাফ পেণ্ট পিন্ধিও ঘূৰি ফুৰে হাফ পেণ্ট পিন্ধিও ঘূৰি ফুৰে গতিকে মই ছাকচেছ একদম মোৰ ভাল বন্ধু এজনে কৈছে কৈছে তই বোলে এতিয়া ছাকচেছ হৈছ কাৰণ তই পিন্ধোতে তেহেঁতে তেনেকুৱা কৰিছিলে এতিয়া সেই একদম যিসকলে মানে আগত থাকে তেওঁলোকৰ বোৱাৰীহঁতে তেওঁলোকৰ জীয়াৰীহঁতে সবেই আৰু চবেইতো একে চুই যাৰ নাইটি পিন্ধিয়ে দেখোন এতিয়া ঘূৰি ফুৰে মানে একদম হাফ পেণ্ট স্পৰ্টিং চব গতিকে হাঁহিব নালাগে মানুহক আমি কাকো নাহোঁ আমি মানুহে পিন্ধিলে ভালহে পাওঁ দেই এতিয়া সেইসকলক কৈ দিছোঁ আৰু উত্তৰটো মোক যে কৈছিলা মোৰ ঘৰততো কোনো আগশাৰীত তেনেকৈ মোক তেনেকৈ কি আৰু মই যেতিয়া পিন্ধিছোঁ মোৰ আৰু নিজৰ মতে মই পিন্ধি থাকোঁ আৰু মোক দেখি পেলাই বেলেগে এই আমুকে আমুক পিন্ধিছে নহয় ঐ দেখিছনে হেই খালে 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 আৰু এই এজনীয়ে একেবাৰে এনেকুৱা এখন পিন্ধি ঘূৰি ফুৰিছে সেইসকলক কৈছোঁ এতিয়া তোমালোকৰ মানুহখিনিয়ে কি পিন্ধি ফুৰিছে কি পিন্ধি ফুৰিছে গতিকে কি যে মানুহ কিছুমান থাকে নহয় এতিয়া কিন্তু জোখৰ মুখত চুণ দি দিওঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এতিয়া জোখৰ মুখত চূণ দিওঁ আৰু মই সফলতা অৰ্জন কৰিছোঁ এটা কাৰণে মোকে পিন্ধা দেখি মই পিন্ধা দেখি সকলোৱে পিন্ধিছে প্ৰথম কিন্তু মহিলাগৰাকী ময়ে বুকুত হাত থৈ ক'ব পাৰোঁ প্ৰথম মহিলাগৰাকী ইয়াত সাহ কৰা মহিলাগৰাকী ময়ে আৰু মোকে দেখি এতিয়া গোটেই গাওঁ উলিয়াই গলিয়ে চবেই এতিয়া পিন্ধা হ'ল দেই সেইখিনি কৈছোঁ ভাল লাগে পিন্ধক জীয়াই থকা দিনকেইটাতো পিন্ধিব লাগিব আগতে মই পিন্ধিব পৰা নাছিলোঁ তেতিয়া নিপিন্ধিলোঁ আৰু এতিয়া যেতিয়া পিন্ধোঁ তেতিয়া এতিয়া আকৌ কি কৰে মোৰ ইনষ্টাগ্ৰামত যেতিয়া মই এইবিলাক পিন্ধি পেলাই ভিডিঅ' দিওঁ মই চব ভিডিঅ' বনাওঁ মই মানুহজনী ফূৰ্তিত থাকোঁ কান্দি পেলাই কেলৈ থাকিম আৰু পইচা সঞ্চয়টো কি হয় জানানে খাই কৰি চব চেঠীটোনো ক'ত লুকাই থাকে জানো খাই কৰি যিকেইটা পইচা থাকে এটকা দুটকা সেইটোহে সাঁচোঁ খাই কৰি একদম এনজয় কৰি যিকেইটা পইচা থাকে সেইটোহে সাঁচোঁ আৰু খাই একেবাৰে নেখাই নকৰি একে শুকাই শুকাই আৰু পইচা সাঁচিবলগীয়া নহয় আৰু দেই এনজয় জীয়াই থকা দিনকেইটাত এতিয়া সুন্দৰকৈ কৰিছোঁ আমাৰ মালিকেও কৈছে বাদ দে বোলে এতিয়া অন্যৰ কথা বাদ দে একদম ধুনীয়াকৈ ফুৰ খাপে বছ একদম সেইকাৰণে ল'ৰা ছোৱালীকেইটাৰ মোক কি বিন্দ একদম অ' মাই মোক অ' মাইতা মোক আৰু মোৰ ছোৱালীৰ কথা কৈছোঁ মাইনাৰ কথা কৈছোঁ মাইনা এতিয়া বহুত সময় বহিলে ভজা মাংস খালোঁ আপোনালোকে বিশ্বাসে নক'ব দেখাবলৈ পাহৰিলি এ দেখিছেনে মাংস সাৰ দি ছাগলী মাংস আনিছে আজি আমাৰ এওঁ এওঁ আনিছে ছাগলী মাংস এতিয়া আমাৰে ওচৰৰ এজন ভাইটিৰ ঘৰলৈ গৈছে এওঁ কিবা এটা আলোচনা কৰিবলৈ আৰু আহি পালেই এওঁ আহি পালে ভাতকেইটা খাম কাকো মেনাও এতিয়া গৈছে মই মাংস অকণ দি পেলাই মই মাংস খালোঁ সিহঁতো গ'ল ওপৰলৈ কিবা এটা কাম আছে তাৰপিছত এতিয়া পাপাক আহিলে আমি গোটেইকেইটা একেলগে ভাত পানী খাম খাই পেলাই মই এটা আপোনালোকক এতিয়া কথাটো কৈছোঁ দেই কাপোৰ কানিৰ ক্ষেত্ৰত এতিয়া বহুতে মোক কয় এইটো পিন্ধি পেলাই এই বুঢ়ী কালত তোৰ কাপোৰযোৰ ভাল লগা নাই এই বুঢ়ী কালত তোৰ কামুকটো ভাল লগা নাই আৰে বাবা মোক ভাল লগা নাই মোক ভাল লগা নালাগে মোক ভাল লাগিব মোক ভাল লাগিবলৈ মই পিন্ধা নাই নহয় মোৰ মন গৈছে কাৰণহে মই পিন্ধিছোঁ মই কামাক ভাল লাগিবলৈ মই কেলৈ পিন্ধিম আকৌ ন মই আপোনালোকক দেখাই দিছোঁ মই আগতে কেনেকৈ পিন্ধিছিলোঁ চাওক এওঁ লগত থকাৰ পৰাই মোৰ চুলিত কটা এয়া দেখা পাইছেনে এয়া ল'ৰা ছোৱালীকেইটাৰ লগত জানো এইবিলাক পিন্ধোঁ এয়া দেখিছেনে আৰু এইবিলাক চাওক কাকো সৰু থাকোঁতেই মই চুৱেটাৰ পিন্ধা আৰু এইবিলাক চাওক এয়া মোৰ ল'ৰাৰ লগত যাওঁতে এয়া মই কেনেকুৱা মোৰ এইবিলাক মইতো আগতেই পিন্ধোঁ মই কি লাজ কৰিম আকৌ আগতেই পিন্ধোঁ এয়া মোৰ শাহুমাৰ লগত গৈছোঁ এয়া শাহুমাৰ লগত থাকোঁতে চাওক এয়া মই পিন্ধিছোঁ নাই এইবিলাক মই কেনেকৈ আছোঁ গতিকে এনেকৈ কৈ লাভ নাই মই পিন্ধো আগৰ পৰাই পিন্ধো মানে মোৰ শহু দেউতা এই পৃথিৱীৰ পৰা বিদায় লোৱাৰ পাছৰ পৰা এইবিলাক মই পিন্ধো দেই একদম এতিয়া কোনেও মোক বাধা দিব মোক হাফ পেণ্টো আনি দিছে আকৌ পিন্ধিবলৈ এতিয়া গৰমৰ দিনত হাফ পেণ্টো পিন্ধিম গৰমৰ দিনত হাফ পেণ্ট পিন্ধিম ক'ৰবাত ফুৰিবলৈ গ'লে মই হাফ পেণ্ট স্পৰ্টিং পিন্ধি যাম কাৰণ মোৰ লাইফ মোৰ কথা মোৰ পিন্ধাবোৰত মোক কোনে মোক হেৰি কৰিব পাৰে এইটো মোৰ জীৱন তোমালোকে মোক খুৱাই পিন্ধাই থকা নাই নহয় মোক চকুৱা খেদি থাকিবলৈ মোৰ ঘৰৰ মানুহে ক'ব কি কয় কাৰণ মোৰ ঘৰৰ মানুহে খুৱাই পিন্ধাই আছে সেইটোৱে কথা ক'লোঁ বাক স্বাধীনতা মানে কি আৰু মোৰ কাপোৰ কানি কিবা মই কিবা হেৰি কৰি পিন্ধিছোঁ নেকি মোৰতো একো একে পেট বুকু ওলাই পেলাইতো মই পিন্ধা নাই যি পিন্ধিছোঁ পিন্ধিছোঁ ছিভলেছ ব্লাউজ পিন্ধো পিন্ধো আমাৰ স্থান পাত্ৰ ছাইজত যি পিন্ধিব লাগে সেইবিলাক পিন্ধোঁ কিন্তু মই তেনেকৈ ক'ব নালাগে মই নামঘৰলৈ গ'লে কিবা এইবিলাক পিন্ধি যাওঁ নেকি নাযাওঁ নহয় জানোতো ক'ত কি পিন্ধিব লাগে খালী মানে একদম মোক লৈ আলোচনা আৰু আমুকটোহে পিন্ধে তামুকটোহে পিন্ধে তামুকটোহে পিন্ধে খালী সেইবিলাক আৰু যিবিলাকে মানে এইটো জীৱনতো কৰিব নোৱাৰে সেইবিলাকেই কৰে গতিকে সেইটো একাষৰীয়া কৰিলোঁ বাকী মেইন কথাটোলৈ আহোঁ ক'বলৈ মন গৈ আছিলে সেইকাৰণে ক'লোঁ কাৰণ চকুৰ আগত দেখিছোঁতো এতিয়া সেইকাৰণে কৈছোঁ মুখখন চোকা বুলি ক'লেও কওক সঁচা কথাটো ক'লেতো মানুহে মুখ চোকা বুলি ক'ব আৰু এটা কথা কওঁ আমাৰ এজন ওচৰৰ আৰু আমাৰ একে ঘৰৰ কিনাৰা বুলি ক'লেও ভুল নহয় আমাৰ ঘৰৰ কিনাৰা এজন গায়ক নাকেৰে মাতে বুলি কয় আগতে চবেই কয় আৰু নাকেৰে মাতে সেই গায়কজনৰ যিটো ব্যৱহাৰ আজিকালি এটা কি বুলি ক'ম আজিকালি মানে এনেকুৱা এটা হৈ গৈছে গায়ক গায়িকাসকলৰ একাংশৰ মানে ষ্টেজত কোনেও একো ক'বই নোৱাৰে তেওঁলোকে বৰ আৰে তোমালোকক পইচা দি আনিছে তোমালোকে আজি মানুহ নোহোৱা মঞ্চ নোহোৱা এখনত তোমালোকক গাবলৈ দিলেও তোমালোকে গাব লাগিব কাৰণ তোমালোকক পইচা দি আনিছে কমিটিয়ে আজি মোক ক'ৰবাত নিমন্ত্ৰণ জনাইছে কথাষাৰ কৈছোঁ নিমন্ত্ৰিত কৰিছে তালৈ মই গৈছোঁ লাগিলে সন্মুখত এখনো চকী টেবুলত মানুহে বহি নাথাকক কিন্তু তোমালোকৰ কৰ্তব্য তোমালোকে গানটো গাই থৈ আহিবই লাগিব কাৰণ তোমালোকে পইচা লৈছা গতিকে তোমালোকক অনুৰোধটো কৰিছে ভালকৈতো ব্যৱহাৰটো কৰিব পাৰে যে ঠিক আছে আপোনালোকে অনুৰোধটো কৰিছে মই গাম বাৰু তোমাকতো একো অশালীন কৰা ব্যৱহাৰ কৰা নাই তোমাকতো শিলগুটি দলিওৱা নাই তোমালোকতো চেণ্ডেলৰ চেণ্ডেল দলিওৱা নাই বহুত জেগাত তেনেকুৱা কৰিছে ভাল ভাল দামী দামী গায়ক গায়িকাসকলৰ লগত তেনেকুৱা কৰিছে কিন্তু তোমাকতো সেইবিলাকো কয় নাই ইমান উস্তাদী মাৰি বোলে কি হ'ল ইমাননো তেনেকৈ কথাটো কৈ নাই ভালেৰেতো বুজাই দিব লাগে কথাটো যে ঠিক আছে গাম আমুকহে পঠিয়াই দে খেদিহে দে কিবাহে দে হে ৰৌ বো পাই মই এটা কথাই কৈছোঁ ৰাইজসকলৰ কাৰণে আজি তোমালোকক দুই এজন মানুহে চিনি পাইছে যদিহে তোমালোকে জনতাৰ কথা নাভাবা তেনেহ'লে একোডাল নাই অহংকাৰ কৰি কেইদিন কেইদিন এই থাকিব নেকি এইবাৰ গাব পাৰিছে অহা বছৰলৈ তোমাক যদি ভগৱানে গাব নোৱাৰা কৰি দিয়ে তেতিয়া সেই অহংকাৰ ক'ত যাব বহুত দেখিছোঁ তেনেকুৱা চকুৰ আগত এতিয়া খোজকাঢ়িবলৈ যাওঁতে দেখা পাইছোঁ নহয় বহুত ফিটাহি মাৰি থাকে কিন্তু এতিয়া কি এতিয়া কি হ'ল গতিকে তেনেকৈ গৰ্ব অহংকাৰ কৰিব নালাগে আৰু মানুহক মানুহ বুলি ব্যৱহাৰ কৰিব দেই মানুহক মানুহ বুলি গণ্য কৰিব শিল্পী হ'ল বুলিয়ে দুই এটা গান গাব পাৰিলে বুলিয়ে যে একে মানুহক ভৰি আগতেই নথয় একেবাৰে এনেকুৱাকে মানে ব্যৱহাৰ কৰে দেখা পাইছোঁ নহয় দেখা পাইছোঁ জুবিনক বহুতে কয় জুবিন বহুত ভাল ছট ছট জুবিন বহুত ভাল গতিকে সেইখিনিকে ক'লোঁ মানে অকণমান স্থানমান পাত্ৰ চাই সেই যোনজন যিজন ল'ৰাই তেনেকুৱা এটা কৰিছিলে কিবা এটা গানৰ যেতিয়া অনুৰোধ কৰিছিলে বেয়া কথা কোৱা নাই গানৰ অনুৰোধ দেখিছোঁ নহয় বহুতে কৰে বহুতে কৰে কাৰণ তোমাক টকা দি পেলাই কমিটিয়ে নিছে ৰাইজৰ জন ৰাইজে যিটো ভাল পায় সেইটো গান তুমি তুমি গাব লাগিব আকৌ তোমাৰ আকৌ ইমান ফিৰিঙতি একেবাৰে মানে কথাটোত একেবাৰে ইমান কম উঠা কথাই নহয় সেইটো গতিকে লগ পাই থাকোঁ আৰু ক'বলৈ মন গ'ল কথাটো কি হৈছে বুজি পোৱা নাইকিয়া দেই বহুত গায়ক গায়িকাক দেখিছোঁ আজিকালি মানে একদম ভাইৰেল হ'বলৈকে কৰে নেকি এইটো জানি বুজি কৰে আচলতে আচলতে জানি বুজিয়ে কৰে এইবিলাক কাম কি ক'ম বাকী খোৱা পিন্ধা নিজৰ ওপৰত কথা আৰু যোনে যি কয় কৈ থাকক আৰু সেইসকলক কৈছোঁ মোক তোমালোকে যিমানেই নোকোৱা কিয় এইটোহে পিন্ধে এই বুঢ়ী বয়সত এইটোহে পিন্ধে অ'কে বাবা মই বুঢ়ী বয়সতে পিন্ধিছোঁ তোমালোকে ডেকা কালতে পিন্ধিব পৰা নাই আকৌ এনেকুৱা পাৰিছা জানো পাৰিলেও তেনেকুৱা মন্তব্য দিয়া নাই গতিকে এতিয়া কি ক'ম মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল খং উঠি যায় এতিয়া কাপোৰ চেঞ্জ কৰি ধুনীয়াকৈ ভাত পানী খাই লওঁ মানে মই খোজকাঢ়িবলৈ গ'লোঁ খোজকাঢ়ি পেলাই আহিলোঁ আহি পেলাই ল'ৰা ছোৱালীকেইটাৰ লগত অকণমান আলোচনা কৰিলোঁ কৰা মেলাৰ পিছত মাংস আমাক খোজকাঢ়ি আহি পোৱালে মাইনা মাংসই হ'ল আজি অকণমান সোনকালে আহিলে বাৰু দোকানৰ পৰা তাৰপিছতে আমি আলোচনা কৰিলোঁ ধুনীয়াকৈ মাইনা ৰিলচ কেইটামান বনাই দিলে মোক কেনেকৈ কি বনাব লাগে দেখাই দিলে বনালোঁ ইনষ্টাত দিলোঁ আৰু আপোনালোকে চাব কি আৰু ঘৰখনৰ মানুহখিনিৰ লগত মোকামিলা হৈ থকাটোৱে বহুত ভাল বেলেগৰ কথা বাদ দিয়া মোৰ আজি কিবা এটা বিপদ হ'ব মোৰ ঘৰৰ মানুহকেইটাহে চাব প্ৰথম হয়নে নহয় গতিকে ছ'চিয়েল মিডিয়াত যোনে যি কমেণ্ট দিয়ে মাৰোঁ বুলি এতিয়া বাই বাই সকলো ভালে কুশলে থাকিব আৰু মনে যিটো কাম কৰি ভাল পায় সেইটোকে কৰিব এতিয়া বাই বাই